এই মুহূৰ্তত আপোনালোকক দিবলৈ লৈছোঁ এটা ব্ৰেকিং নিউজ। অসম সাহিত্য সভাৰ সভাপতি, উপসভাপতি আৰু প্ৰধান সম্পাদক পদৰ নিৰ্বাচন সূচী ঘোষণা। অসম সাহিত্য সভাৰ সভাপতি, উপসভাপতি আৰু প্ৰধান সম্পাদক পদৰ নিৰ্বাচন সূচী ঘোষণা কৰা হৈছে। দেওবাৰৰ পৰা বলবৎ কৰা হৈছে নিৰ্বাচনৰ আচৰণ বিধি। 1 নৱেম্বৰৰ পৰা জিলা শাখা পৰ্যায়ত অনুষ্ঠিত হ'ব ভোটদান পৰ্ব। 15 ডিচেম্বৰ 2019 ঘোষণা হ'ব পৰৱৰ্তী সভাপতি, উপসভাপতি আৰু প্ৰধান সম্পাদকৰ নাম। পুনৰবাৰ জনাইছোঁ, অসম সাহিত্য সভাৰ সভাপতি, উপসভাপতি আৰু প্ৰধান সম্পাদক পদৰ নিৰ্বাচন সূচী ঘোষণা কৰা হৈছে। দেওবাৰৰ পৰা বলবৎ কৰা হৈছে নিৰ্বাচনৰ আচৰণ বিধি। 1 নৱেম্বৰৰ পৰা জিলা শাখা পৰ্যায়ত অনুষ্ঠিত হ'ব ভোটদান পৰ্ব। 15 ডিচেম্বৰ 2019 ঘোষণা কৰা হ'ব পৰৱৰ্তী সভাপতি, উপসভাপতি আৰু প্ৰধান সম্পাদকৰ নাম। নিউজ ডেস্ক ৰিপৰ্ট, অসম টুডে'।